সত্ৰনগৰী বৰপেটাত কাতিমহীয়া নামৰ সামৰণি সত্ৰৰ ভৱনৰ সন্মুখত বৃহস্পতিবাৰৰ পৰা অনুষ্ঠিত বৰপেটাৰ পৰম্পৰাগত কাতি মাহৰ দুমাহী নামৰ সামৰণি পৰিল ৰাজ্যৰ বিভিন্ন ঠাইত ভাদ মাহটোক পবিত্ৰ জ্ঞান কৰি কৰে যিদৰে ভাদমহীয়া নামৰ আয়োজন কৰা হয় ঠিক সেইদৰে বৰপেটাত কাতি মাহজুৰি অনুষ্ঠিত হয় নাম কাতি মাহৰ প্ৰতিটো দিনতে বৰপেটাৰ হাতীসমূহত ৰাইজে অনুষ্ঠিত কৰে থিয় নাম এই নামৰ সামৰণি পৰে কাতি আৰু আঘোণৰ দুমাহীৰ দিনটোত বৰপেটাত ই এক বিশেষ পৰম্পৰা